হত্যাকাণ্ড, এটা মুণ্ডহীন মৃতদেহ, এটা সন্ধানহীন ছিন্নমুণ্ড আৰু এজন ৰহস্যময় নিৰ্দিষ্ট লোক। ঢকুৱাখনাৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ৰহস্যই যেন চেৰ পেলাই যাব শার্লক হোমছৰ কাহিনীকো। 2 জুনৰ পৰাই সুনীল জাহাংগীৰক লৈ টোল পাৰ লাগি আছে ৰাজ্যত। ঢকুৱাখনাৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ আজিও নহ’ল ৰহস্য ভেদ। কোনে হত্যা কৰিলে জাহাংগীৰক? ক'ত আছে সুনীল গগৈ? সুনীল গগৈকো হত্যা কৰা হ'ল নেকি? জাহাংগীৰৰ ছিন্নমুণ্ড হত্যাকাৰীয়ে ক'ত লুকুৱাই থৈছে? সুনীলেই হত্যা কৰিলে নেকি জাহাংগীৰক, নে সুনীল আৰু জাহাংগীৰক হত্যা কৰিলে অন্য কোনোবাই? এনে বহু প্ৰশ্নৰ উত্তৰ বিচাৰি 2 জুনৰ পৰা হাবাথুৰি খাই আছে লখিমপুৰ আৰক্ষী। অৱশেষত বৃহস্পতিবাৰে মাছৰ পুখুৰীত নামিল লখিমপুৰ আৰক্ষী। আৰক্ষী আৰু SDRFৰ দলে সিঁচিলে 3টাকৈ পুখুৰীৰ পানী। বৃহস্পতিবাৰে জাহাংগীৰ হুছেইনৰ ছিন্নমুণ্ড বিচাৰি এইদৰেই পুখুৰীয়ে পুখুৰীয়ে অভিযান চলালে আৰক্ষীৰ তদন্তকাৰী দলে। সুনীল গগৈৰ ঘৰৰ পুখুৰীত জাহাংগীৰ হুছেইনৰ ছিন্নমুণ্ড থকা বুলি সন্দেহ কৰিছিল আৰক্ষীয়ে। আৰক্ষীৰ সন্দেহ, হত্যাত ব্যৱহাৰ কৰা চোকা অস্ত্ৰও পুখুৰীত হ'ব পাৰে উদ্ধাৰ। সেইমতে ছিন্নমুণ্ড আৰু অস্ত্ৰ বিচাৰি সুনীল গগৈৰ ঘৰত থকা 3টা পুখুৰীত পুৱাৰে পৰা মেচিন লগাই পানী সিঁচা আৰম্ভ কৰে আৰক্ষীয়ে। 2টা পুখুৰীৰ পানী সিঁচি শেষ কৰে যদিও জাহাংগীৰৰ ছিন্নমুণ্ড নাপালে আৰক্ষীয়ে, নাপালে হত্যাত ব্যৱহাৰ কৰা কোনো চোকা অস্ত্ৰও। 3য়টো পুখুৰী ডাঙৰ আৰু বহু পানী থকাৰ বাবে পানী সিঁচাত বৃহস্পতিবাৰে অসুবিধাৰ সন্মুখীন হয় আৰক্ষীৰ দল। তদুপৰি 2য়টো পুখুৰী সিঁচি থাকোঁতেই মেচিন বিকল হোৱাত 3য়টো পুখুৰী সিঁচাত পলম হয়। সন্দেহ হৈছে 3য় পুখুৰীটোতেই ওলাব নেকি আৰক্ষীয়ে বিচাৰি থকা জাহাংগীৰৰ ছিন্নমুণ্ড। সুন্দৰ এখন গাঁও, গাঁও বুলি ক'লে সচৰাচৰ এটা ধুনীয়া পৰিৱেশ থাকেই, কিন্তু সেই গাঁওখনতেই এই ঘটনাটো সংঘটিত হ'ল আৰু তাৰপিছত সমগ্ৰ ৰাজ্য, সমগ্ৰ জিলাখনতেই এই ঘটনাটোক লৈ এক প্ৰকাৰ তীব্ৰ চাঞ্চল্য চৰ্চা অব্যাহত আছে। উল্লেখযোগ্য যে 2 জুনত সুমনীত উদ্ধাৰ হৈছিল এটা মুণ্ডবিহীন মৃতদেহ। DNA পৰীক্ষাৰ তথ্য উল্লেখ কৰি আৰক্ষীয়ে নিশ্চিত কৰিছিল মৃতদেহটো জাহাংগীৰৰ বুলি। যদি মৃতদেহটো জাহাংগীৰৰ হয় তেন্তে সুনীল গগৈ কোন আৰু কোনে হত্যা কৰিলে জাহাংগীৰক? এই প্ৰশ্নৰ উত্তৰ বিচাৰি চলিছে অভিযান। লখিমপুৰৰ পৰা সঞ্জীৱ লাহানৰ সহযোগত দীপাংকু দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।